Hey guys, welcome back to my channel. So, আজি এটা জায়গা লাইছো Equinox 7 বুলি আমাৰ শিবসাগৰতে আছে এখন এখন হয় গেমিং বার পার্লার বুলি কও পাৰি ন কি কয় এটো স্পোর্টস কেফে বুলি কয় এখন ইয়াতে আপুনি খেলিব পাৰে খেলি খেলি ভাগৰ লাগিলে বুলি তেতিয়া আপুনি কিবা খাবও পাৰে তো এতিয়া তাৰে তল ৰখি আছো এতিয়া যাও ওপৰলে বাকিখিনি দেখাও ফাইনালি Equinox ভিতৰত আহি পালো এতিয়া ওনাৰ জনৰ লগত কথা পতাম অলপমান তাৰপিছত বাকী গোটেই যি যি গেমছ আছে সব দেখাম আৰু ইয়াৰ মেনুখন দেখাম কি কিমান প্ৰাইচ হয় ইয়াতে খেলিবলৈ বহুত বস্তু আছে যদি আপুনি ইয়াতে আহে ইয়াতে খেলিবলৈ বহুত কিবা কিবি পাব আপোনালোকে খেলি খেলি ভাগৰ লাগিলে অকণ ভোক লাগিছে তেতিয়াহ'লে ইয়াতে কিবা অৰ্ডাৰ কৰি খাব পাৰিব তো লেটছ গো ওনাৰজনৰ লগত কথা পাতোঁ অলপ শিৱসাগৰ যদি কোনোবা মানুহ চাই আছে তেতিয়াহ'লে এইখন যোনখন স্পৰ্টছ বাৰ হয় ইয়াতে আপোনালোকে মেৰিয়েজ বা এনিভাৰ্চাৰী বা কিবা বাৰ্থডে পাৰ্টি সব ইয়াতে কৰিব পাৰিব ইয়াতে সবৰে সুবিধাটো দি ধৰিছে এইটো ইয়াতে ফুটবল আছে এইটো এটা সময়ত দুজন মানুহ খেলি পাৰিব দুজন পাৰে ইয়াতে চাৰিজন পাৰে এই ধৰক আপোনাৰ ইনডোৰ ফুটবল টাইপ হৈ যায় এইটো গতিকে ইয়াতে ফুটবলৰ স্পীড পিটছখন অকা আছে আৰু এইফালে এইটো এয়াৰ হকী আছে যোনটোত কইনছ মাৰি পিনে খেলিব লাগে ইয়াতে PS4 আছে এইডোখৰতে ইয়াতে গোটেইখিনি আপোনালোকে মিলিজুলি বহি পিনে খেলিব পাৰিব গোটেইখিনিয়ে আৰু এইফালে ওলাই গৈ পিনে গোটেই হলটো আছে আৰু এইটো যোনটো জেগাত আছে মই লোকেশ্যনটো ডিছক্ৰিপশ্যনত দি দিম লগতে ওনাৰজনৰ নাম দি দিম ইনষ্টাগ্ৰাম হেণ্ডেলটো দি দিম ইয়াৰে Equinox-ৰ আপোনালোকে চাই পাৰিব তাতে আপোনাৰ একদম ডাঙৰ স্নুকাৰ বৰ্ড এখন আছে আৰু ইয়াতে পাৰ আৱাৰ চিষ্টেমকে ইয়াতে পইচাটো লয় আপোনালোকৰ এইফালে দাদাকেইটা খেলি আছে এইফালে যদি কোনোবা স্মকাৰ্ছ আছে তেতিয়াহ'লে তেখেতলোকৰ কাৰণে ইয়াতে ধুনীয়াকৈ স্মকিং ৰুম এটা আছে স্মকিং জ'ন য'ত তেখেতলোকে একদম ধুনীয়াকৈ বহি মেলি ইয়াতে স্মক কৰিব পাৰিব মোৰ নাম শুনি নীলাক্ষ কাকতি আৰু এইখন কেতিয়া অপেনিং কৰা হৈছে এইখন আমাৰ অপেনিং কৰা হৈছে March 2, 2021 এই যে মানে স্পৰ্টছ বাৰৰ কনচেপ্টটো কেনেকৈ মাথালৈ আহিলে আপোনালোকে সেই মাথালৈ আহিব লাগে মোৰ দীক্ষা দীক্ষা সকলোখিনি লাগিব আপেলি কাজি মিলি তো স্পৰ্টছৰ বুলি কোৱা অকল বুলি নহয় আমাৰ যোনখিনি ইয়াং জেনেৰেশ্যন হয় ইয়াত অকণমান বাৰ নহয় ইটছ নট এ স্পৰ্টছ বাৰ ইটছ এ স্পৰ্টছ কেফে অ'কে চ' ইয়াত মানে কি হ'ল তোমাৰ সৰু জেনেৰেশ্যন যোনখিনি আমাৰ কামিং আপকামিং জেনেৰেশ্যন যাতে এটা ইভেণ্ট হ'ব কিবা এটা নিজৰ ইভিনিং যোনখিনি ইভিনিং সময়ত মানে এটা অকণমান টাইম স্পেণ্ড কৰা কিবা কৰা যিখিনি গোটেইখিনি হয় যাতে যোনখিনি সৰু ল'ৰা ছোৱালীখিনি ইনফেক্ট মাক বাপেকৰ লগত আহিলেও সেইখিনি হয় আৰু এনেকুৱা যে মানে যিহেতু ইয়াৰ মই যুৱকৰ কাৰণে অনুভৱ কৰিছিলোঁ যে উই নিড দিছ কাইণ্ড অফ থিংছ চ' যাতে আমি মানে কি হয় আমাৰ কিছুমান ইভিনিং সময়ত টাইম স্পেণ্ড কৰিবলৈ আমাৰ কিছু জেগা নাথাকে ইয়াত আহিলে মানুহ বিভিন্ন ঠাইলৈ যাবলগীয়া হয় কোনোবা আমাৰ যদি মানিবা দিল্লী মুম্বাই কোনোবা বা ক'ৰবাৰ পৰা বাহিৰৰ পৰা আহে মানুহ আমাৰ ইভিনিং সময়ত আমি ৰাতিপুৱা সময়ত আমাৰ যোনখিনি আমাৰ হেৰিটেজ আমি যোনখিনিৰ ওপৰত আমাৰ গৰ্ব কৰোঁ যেনেকৈ আমাৰ ৰং হওক টাইম হওক সেইখিনি আমি ৰাতিপুৱা সময়খিনি দেখুৱালোঁ কিন্তু ইভিনিং সময়খিনি টাইম এটা স্পেণ্ড কৰিব পৰা লাগিলে বন্ধু বান্ধৱে হওক
বাইরে ফ্যামিলি মেম্বারই হোক, কিন্তু ইভিনিং সময় টাইমটা স্পেন্ড করব পারা এটা মানে এটা কোজি এন্ড সুইটেবল এনভায়রনমেন্ট আছে। সো মই যিহেতু মই যি নিজে অনুভৱ কৰিছোঁ যে মোক দৰকাৰ হৈছে, তো সেইটো কাৰণে কামছ এভৰি বিজনেছ প্লেন কামছ উইথ এ নেচেচিটি। সো মই যিহেতু অনুভৱ কৰিছোঁ যে এনেকুৱা শিক্ষণৰ জেগা থাকিলে ভাল হয়, তো সেই তেনেকৈ নহ'লে বিজনেছ প্লেনখিনি হোৱা যায়। এভ্ৰিথিং উই কুক আৱাৰ অ'ন ব্ৰেড, মানে আমাৰ ইয়াত পিজ্জা পাবা, পিজ্জা বাৰ্গাৰ গাৰ্লিক ব্ৰেড ডোনাটছ পেষ্ট্ৰিজ ডিফাৰেণ্ট। এতিয়া লকডাউনৰ পিছত যেতিয়া আকৌ ষ্টাৰ্ট হ'ব, এতিয়া যিহেতু লকডাউন চলি আছে, লকডাউন চলাৰ কাৰণে আমাৰ কিচেনটো এতিয়া ক্ল'জ হৈ আছে। লকডাউনৰ পিছত আমি নিজে বেক কৰোঁ, আমি ইয়াত পিজ্জা নিজে বেক কৰোঁ, গাৰ্লিক ব্ৰেড হ'ব আদি কৰি এভ্ৰিথিং উই বেক আউট বেক আৱাৰ অ'ন ব্ৰেড এভ্ৰিথিং। বা ইনফেক্ট অকল পিজ্জা বুলি নহয়, ইণ্ডিয়ান হওক, চাইনিজ হওক, কণ্টিনেণ্টেল হওক, মক টেইল হপা, শ্বেক্স হপা, ডিনাৰ হপা, এভ্ৰিথিং পোৱা যায়। প্লাছ খেলৰ এনভাইৰমেণ্ট, প্লাছ লন আছে, লনত আপোনালোকে পাৰি মানে প্ৰাইভেটলি লন পাৰ্টি কৰিব পাৰি। স্পৰ্টছ কেফেটো আছে, এনভাইৰমেণ্ট আৰু প্ৰাইভেট ৰুম আছে, এই ডিফাৰেণ্ট চেট আছে। আৰু খানাবিলাকৰ প্ৰাইচখিনি এভ্ৰিথিং ইজ বাজেটেবল। মোৰ যিমানখিনি চব ৰিজন চব ৰিজনেবল, চব নিজৰ উইদিন দ্য পকেট উইথিন চব বাজেট। তোমাৰ পিজ্জা 200-230 মানে যিহেতু আমি এটা টিনেজাৰ, ইনফেক্ট মোৰ হাততো পইচা নাছিলে। মই যেতিয়া বিজনেছ ষ্টাৰ্ট কৰিছোঁ, আই ষ্টাৰ্ট উইথ 25,000। মই যেতিয়া প্ৰথম মোৰ বিজনেছ ষ্টাৰ্ট কৰিছিলোঁ, মোৰ হাতত অকল 25,000 আছিলে। চ' আই ন' দ্য ডিফাৰেঞ্চ। অ'কে, মই একে তোমালোকৰ নিচিনাকৈ ময়ো একে ডাঙৰ বা মই আই ডোণ্ট ডিল লাইক গ্ৰ' আপ উইথ গোল্ডেন স্পুন। অ'কে, চ' আই ন' দ্য থিংছ যে এটা টিনেজত কি কি ডিফাৰেণ্ট, মাকে মাক বাপে ককা কেইটামান তিনিটা চাৰিটা লগৰ মিলি 100-200 পকেট মানি আনে, উইদিন দেয় পকেট মানি দে নিট দে গুড প্লেচ টু স্পেণ্ড দেয়াৰ টাইম। ত' ইটছ এ ভেৰি পাৰফেক্ট প্লেচ টু স্পেণ্ড দেয়াৰ টাইম। থেংক ইউ ফৰ দ্য এপ্ৰিচিয়েশ্যন। থেংক ইউ।